হয় নমস্কাৰ মোৰ প্ৰিয় ভিউৱাৰসকল দৰং কোয়েল hatchery পৰা আপোনালোক আটাইকে স্বাগতম জনাইছোঁ তো প্ৰিয় ভিউৱাৰসকল আপোনালোকৰ মাজত আজি আৰু এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আজি আমি এই ভিডিঅ'টোৰ মাধ্যমত আলোচনা কৰিম যে লোকেল মুৰ্গী কি হিচাপে পুহিলে লাভালাভটো একচুৱেলি বেছি হয় আৰু কিমান দিন দানা খুৱাব লাগে বাকি কিমান দিন দানা নোখোৱালে ধৰক যদি আমি ঘৰুৱা হিচাপে যদি পুহিব বিচাৰোঁ তো সেই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ লাভালাভ তো ভিডিঅ'টোত আমি বিস্তাৰিত আলোচনা কৰিম আপোনালোকে পাৰিলে ভিডিঅ'টো স্কিপ নকৰিলে শেষলৈকে চাব তো প্ৰিয় ভিউৱাৰসকল আপুনি যদি লোকেল মুৰ্গী ফাৰ্ম কৰিবলৈ ইচ্ছা কৰিছে তেনেহ'লে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব ধৰক লোকেল মুৰ্গী যেদিনাখন আপুনি ঘৰত আনিব সৰু পোৱালি আপুনি একদিনৰ পৰা আপোনাৰ 30 দিন বয়সলৈকে আপুনি প্ৰি ষ্টাৰ্টাৰ আৰু ষ্টাৰ্টাৰ দানাটো খুৱাব যেতিয়া আপোনাৰ 1 মাহ বয়স হ'ব 1 মাহ বয়স হোৱাৰ পিছত আপুনি তেতিয়া দানা চানা খুৱাব নালাগে আপুনি ঘৰুৱা হিচাপে আলা চাউল আপোনাৰ গেহু চাউলৰ খুদ মানে ঘৰুৱা হিচাপে আমি যেনেকুৱা ধৰণৰ মানে ঘৰত লোকেল মুৰ্গী আমি পুহো সেই হিচাপে আপোনালোকে পুহিব পাৰে তো প্ৰিয় ভিউৱাৰসকল আপোনালোকে স্ক্ৰীনত দিয়া যিখিনি মুৰ্গী দেখা পাই আছে আপোনাৰ ইয়াতে 150 মুৰ্গী আছে ইয়াৰ বয়স বেছি দিন হোৱা নাই আপোনাৰ 3.5 মাহ 4 মাহ বয়স হৈছে আপোনাৰ এভাৰেজ আপোনাৰ 1 কেজি 200 অৰ্থাৎ 1200 গ্ৰাম এভাৰেজ আহি আছে তো আপোনালোকে দেখা পাইছে মই মোৰ এই মুৰ্গীকেইটাক আলা চাউল দিছোঁ আপোনাৰ ঘৰুৱা হিচাপে যদি আপুনি মুৰ্গী পুহিব পাৰে তেনেহ'লে মই ভাবোঁ লোকেল মুৰ্গীত বহুত লাভ আছে কিয়নো লোকেল মুৰ্গীৰ যি ইচ্ছা তাকে দিব পাৰি আলা চাউলে হওক বা কেতিয়াবা আপুনি ভাত ৰান্ধি দিব পাৰে কেতিয়াবা আপুনি ভাতৰ লগত ধানৰ ভুচি যোনবোৰ আছে আমি গুদা বুলি কওঁ এই গুদা অৰ্থাৎ মল আপুনি পানীত মিহলাই মানে 50% ভাত আৰু 50% যদি ধানৰ মলটো আপুনি মিহলাই খুৱাব পাৰে এক টাইম আৰু এক টাইম আপুনি আলা চাউল খুৱাব তেতিয়া চাব আপোনাৰ দানাতকৈ কিন্তু আপোনাৰ ইয়াৰ গ্ৰোথটো বেছি ভাল হয় মানে ঘৰুৱা হিচাপত যদি আমি পুহোঁ দিনত আপোনাৰ 3 টাইম দানা খুৱাব লাগে কিন্তু আমি দিনত 3 টাইম যদি দানা খুৱাওঁ লোকেল মুৰ্গীৰ ক্ষেত্ৰত কিন্তু আমাৰ লাভালাভটো কম হয় সেইকাৰণে মই ঘৰুৱা হিচাপে অৰ্থাৎ প্ৰাকৃতিক হিচাপে আমি আমাৰ ঘৰত মুৰ্গী পুহি আছোঁ এটা আপোনাৰ 150 মুৰ্গী আছে মই আপোনাৰ ৰাতিপুৱা একবাৰ আলা চাউল দিওঁ দুপৰীয়া হয়তো ঘাঁহ কাটি দিছোঁ নহ'লে কিবা বন্ধাকবি বা বিভিন্ন ধৰণৰ শাক পাচলি দুপৰীয়া এক টাইম খাবলৈ দিওঁ আৰু ৰাতিত কেতিয়াবা হয়তো মই ভাত ৰান্ধি আপোনাৰ গুড়াৰ লগত মিহলাই খুৱাওঁ তো প্ৰিয় ভিউৱাৰসকল যদি আপোনালোকে ফাৰ্ম কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে লোকেল মুৰ্গীৰ ফাৰ্মটো কৰিলে বেছি ভাল হয় ভিউৱাৰসকল যদি মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে কোনোবা ইচ্ছুক ব্যক্তি যদি ফাৰ্ম কৰিব বিচাৰে যদি আপোনালোকৰ কাৰোবাৰ লোকেল পোৱালি লাগে অৰিজিনেল লোকেল পোৱালি থলুৱা তেনেহ'লে স্ক্ৰীনত দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰিলে নিশ্চয় সহায় কৰিব পাৰিম আৰু মোৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ নিশ্চয় ভাল লাগিছে তেনেহ'লে মোৰ ভিডিঅ'টো এবাৰ